বাঘ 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 ওলাইছে বোলে, বোলক দেখুৱাইছো বাঘ বাঘ বাঘ। এটা মানে লুপ্ত হৈ যোৱা বস্তু, মানে এতিয়া সাধাৰণতে আমি নেদেখা বস্তু এটা মই আপোনালোকক দেখুৱাইছো। আৰু ইয়াত খুব ডাঙৰ সুবিধা এটা আছে যে আপোনালোকে মানে এই গাড়ীখনত এনেকুৱা ধৰণৰ আপোনাৰ হাতত এনেকুৱা বেজ এনেকুৱা লগাই দিব, আৰু যোনখন গাড়ীত ন চাৰিখনমান যিকোনো গাড়ী। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আণ্ডাৰ ভিডিঅ' অফ জেজ ব্লগ। আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আচলতে আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান, মানে আসাম ষ্টেট জু কামস বটনিকেল গাৰ্ডেন। আৰু এইখিনি মই আপোনালোকক দেখুৱাম আৰু কেনেকুৱা কেনেকুৱা বৰ্তমান জন্তু কেনেকুৱা ধৰণে আছে গোটেইখিনি আপোনালোকক অলপ মানে মনটো ফূৰ্তি লগাইছোঁ। চ' গুৱাহাটী আহিছিলোঁ আচলতে, সেইকাৰণে মই আপোনালোকক এই জুখনো এবাৰ দেখুৱাই দিওঁ। বহুতে চাগে দেখিছে কিন্তু তথাপিও মই আপোনালোকক এইখন দেখুৱাই দিছোঁ। চ' বলক পটাপট ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আপোনাৰ গাড়ী পাৰ্কিঙৰ কাৰণে যথেষ্ট জেগা এনেকুৱা কৰি আছে, আৰু পাৰ্কিঙৰ কাৰণে সেই তাতো এনেকুৱা এণ্ট্ৰি আছে। আৰু আমি সেই তাত আপোনাৰ যিখন টিকেট কাউণ্টাৰ, টিকেট কাউণ্টাৰ এইপিনে আছে আৰু এইটো ষ্ট্ৰেট আপুনি জুখন আছে। চ' ইয়াত মানে চাওক এনেকুৱা ধৰণে ইয়াত টিকেট কাউণ্টাৰ, ইয়াত মানে ষ্টিল কেমেৰা 21 টকা, যিটো আপুনি জেনেৰেল ইণ্ডিয়ানৰ কাৰণে DSLR 102 ভিডিঅ' কেমেৰা কৰিলে 203। আৰু মই অলৰেডি টিকেট কৰিলোঁ, আৰু টিকেট কৰাৰ মানে এইখন হৈছে টিকেট আৰু এইখন হৈছে আপোনাৰ কেমেৰাৰ গোটেই ডিটেইলছৰ পইচা ময়ো এটা লৈ লৈছোঁ। এতিয়া আমি ভিতৰলৈ যাওঁ, আপোনালোকে সোমাই যাব লাগিব। ইয়াত কি কি আছে চাওক, নো প্লাষ্টিক জোন আৰু এনেকুৱা ধৰণে এনেকুৱা কৰি আছে, প্লাষ্টিকৰ কোনো ধৰণৰ ব্যৱহাৰ এনেকুৱা কৰি নাই। আৰু আমি এতিয়া সোমাইছোঁ আপোনালোকক, আৰু ছাৰে চাই লৈছে আৰু এইখনেই আছে। গোটেই ভিতৰখন মই আপোনালোকক দেখুৱাই গৈ থাকিম। এনেকৈ চে অকণমান মানে আপোনাৰ বেগ চেগ বাহিৰত জাবৰ জোঁথৰ এনেকুৱা কৰি পেলাই আপুনি প্লাষ্টিক এইবিলাক বাহিৰতে পেলাব লাগিব, ভিতৰত কোনো ধৰণৰ প্লাষ্টিক এলাও নাই। চ' পানী বটল হয় এনেকুৱা কৰি পেলাই আছে। আৰু এইখন হৈছে ৱেলকামৰ যিখন মানে গাইড, আপোনাৰ গোটেই ইয়াত কি কি আছে গোটেইখিনি মই আপোনাক দেখুৱাই দিছোঁ। পলো বান্দৰ, হৰপহু, জিৰাফ, হনুমান বান্দৰ, বহু ধৰণৰ চাওক, শগুন, সিংহ, টাইগাৰ গোটেইখিনি ইয়াত এনেকৈ আছে। আৰু গোটেই এইখন মেপ মানে ক'ত কেনেকৈ আছে এই গোটেইখিনি ইয়াতে আপোনালোকে চাই লওক, চাই লৈ পেলাই আপোনালোকে ভিতৰলৈ যাব পাৰিব। সেয়া চাওক ভয়ানক মংকি চাওক, হয়নে ভয়ানক মংকি ন, ভয়ানক মংকি, ভয়ানক মংকি চাওক এনেকুৱা বুলি কৈছে। আচলতে এইপিনে এইবিলাক হৈছে আপোনাৰ হ'লেও আমাৰ যোৰহাটত আচলতে আছে যিটো আপোনাৰ গিবন বুলি, গিবন অভয়াৰণ্য যিখন আছে, সেইটো আছে হ'লৌ বান্দৰ, মানে হ'লৌ বান্দৰ এনেকুৱা ধৰণৰ বগা আৰু ক'লা, মানে ৰঙচুৱা, চৰি ৰঙচুৱা আৰু ক'লা এনেকুৱা ধৰণৰ। প্লিজ ডোণ্ট ফিড এনিমেলছ, ইয়াত এটা ডাঙৰ কথা লিখা আছে আৰু আপোনালোকে এইটো মন কৰিব, ইয়াত কোনো ধৰণৰ জন্তুক মানে কোনো ধৰণৰ খানা নিদিব। ইয়াত খানা দিবলৈ মনা কৰা আছে, কোনো জন্তুক খানা নিদিব, চাগে তেওঁলোকক বেমাৰ চেমাৰ পৰিব পাৰে, ক'ব নোৱাৰোঁ হয়নে। চাওক ওচৰৰ পৰা দেখুৱাই দিছোঁ একদম। হাই হেল্ল', কেনেকুৱা খবৰ, হা ভালনে? যিটো ইয়াত মানে এটা আপোনালোকে এইখন ল'ব পাৰে মানে, আৰু এইখন ল'লে আপোনাৰ একদম সহজ হৈ যাব মানে, আৰু গোটেইখিনি আপোনালোকে কিমান দেৰি ভিতৰত দেখুৱাই দিয়ে, এক ঘণ্টা মানে এইখনে এক ঘণ্টা দেখুৱাই দিয়ে, সকলোখিনি দেখুৱাই দিয়ে ন। আৰু ইয়াত মানে মাত্ৰ 50 টকা পাৰ হেড, মানে এডাল্ট যদি হয় 50 টকা এটা ল'ব, আৰু বাকী 5 বছৰ এনেকুৱা তলত সৰু বাচ্চাৰ একো নলয়। আমি এতিয়া এইখনতে যাম, টিকেট লৈ ল'লোঁ জোৰ দাদাৰ লগত গৈ আছোঁ, আৰু আচলতে আমি উঠিলোঁ আৰু এইখন গাড়ীত এতিয়া আমি ভিতৰখন লৈ যায়। আৰু ইয়াত খুব ডাঙৰ সুবিধা এটা আছে যে আপোনালোকে মানে এই গাড়ীখনত এনেকুৱা ধৰণৰ আপোনাৰ হাতত এনেকুৱা বেজ এনেকুৱা লগাই দিব, আৰু যোনখন গাড়ীত ন চাৰিখনমান গাড়ী, যিকোনো গাড়ীখন আছে আচ্ছা চাৰিখন, দাদাৰ নামটো মহিলা ৰূপজ্যোতি বৰ্মন, আৰু দাদাই লৈ যাব ভিতৰখন। অকণমান ওখৰ কাৰণে আপোনালোকে যদি অকণমান সোনকালে চাব বিচাৰে তেতিয়াহ'লে এইখনত আপোনালোকে উঠি আহিব পাৰে, খুব মজা আছে তেওঁলোকে গোটেইখিনি দেখুৱাই। আৰু যিখন গাড়ীত আপোনালোকে বিচাৰিব সেইখন গাড়ীতে আপুনি উভতি আহিব পাৰে, মানে চাৰিখনমান গাড়ী ন দাদা, চাৰিখন গাড়ী চলি থাকে মানে। এতিয়া আমি প্ৰথম কি চামগৈ আৰু এতিয়া আপোনালোকক দেখুৱাম ব্লেক পেন্থাৰ, বলক মজা দে। ইয়াততো একোৱেই নাই দেখা, শুনো অ' হৈয়া শুই আছে, অঁ ছাৰ শুই আছে, দুপৰীয়া ভাগৰ লাগিছে খানা চানা খাই সেইটো কাৰণে শুই আছে, আৰু নজগাওঁ ডিষ্টাৰ্ব নিদিওঁ এনেকুৱা কৰি আছে। ইয়াত মেংগ' জুচ, লেমন জুচ বহুত দেখুৱাইছোঁ, ৰ'ব লাচ্চি, এই চাওক লেমন জুচ, মেংগ' জুচ,
banana sob bostu juice ase kintu bortoman tola loga so etu karone moi apnalok dekhai dise enuka dhoronor designot khub dhuniya ke banaise kintu dabor juthor jotot ne pelabo de aru yat ase asole nahor putuki bag haru e leopard aru ipine apini etu rasta e sob bag heya aru etu relaxot ase ekdom ami disturb nokoru upor tu ejon hui ase তলটো এজন হৈ আছে এতিয়া মুড নাই যেহেতুকে বাঘ হয় বলক এতিয়া দেখুৱাইছো তলে গৈ মই দেখুৱাইছো এতিয়া আপোনালোকক হিমালয়ান বিয়াৰ ইয়া সব ইয়া এটো হিমালয়ান বিয়াৰৰ ভিতৰত আছে বিয়াৰ অলপ দেৰি আগত উলাইছিলে কিবা এটা খাই আছে সেইটো কাৰণে মই আপোনালোকক এতিয়া আন্ধাৰত হিপিনে দি দেখুৱাওঁ বলক হিপিনে হিপিনে দি আছে নেকি দেখুৱাইছো বলক চাওক মই দেখুৱাই দিছোঁ আপোনালোকক দুটা বিয়াৰ একদম ক্লোজ আপ কৰি পেলাই চাওক মজাকে খাই আছে কিবা কিবি ভিতৰখন আপোনালোকে চাই লওক অ' মানে কেনেকুৱাকৈ খাই আছে ভয় লাগিছে এইটো কাৰণে তাত যদি মামি পাই যাওঁ আমাক কি কৰিব মানে কিন্তু এতিয়া তেওঁলোকে পিঞ্জিৰাত আছে কাৰণে উপায় নাই আৰু সেইকাৰণে এনেকৈ কৰি আছে এই চাওক এনেকুৱা কৰি গোটেই পিঞ্জিৰাটো আছে কিন্তু লেপৰ্ড কেট কিন্তু পিঞ্জিৰা মই গোটেইকেইটাত চালোঁ এটাটো নেদেখিলোঁ মানে চব তলা মৰা খালী চাওক একো নাই এইটোতো এনেকুৱা মানে তেওঁলোকে ৰাখে চাগে কিন্তু এতিয়া বৰ্তমান কোনো নাই এটা মানে লুপ্ত হৈ যোৱা বস্তু মানে এতিয়া সাধাৰণতে আমি নেদেখা বস্তু এটা মই আপোনালোকক দেখুৱাইছোঁ সেইটো হৈছে শগুন আৰু চাওক ভিতৰত মানে পূৰা সম্পূৰ্ণৰূপে শগুন মানে একদম তলৰ পৰা মই দেখুৱাই দিছোঁ চাওক এই এনেকৈ কৰি পেলাই শগুন পূৰা পাখি মেলি একদম ৰৈ আছে চাওক ডাঙৰ ডাঙৰ শগুন চাওক এতিয়া বৰ্তমান নেদেখা কিন্তু আগতে আমি যেতিয়া সৰু স্কুলত পঢ়িছিলোঁ তেতিয়া কিন্তু আমাৰ এনেকুৱা গছৰ ওপৰতে শগুন পৰে মানে বা এনেকুৱা স্কুলৰ গছৰ ওপৰত এনেকুৱা শগুন পৰে এতিয়া কিন্তু নাই হয় নাই বাইদেউ নাই নাই এতিয়া নাপায় ন এতিয়া একদম নাই এতিয়া দেখিবলৈ গাঁৱতেই নাই হয় হয় এনেকুৱা ধৰণৰ শগুন দেখিব নলগা সেইকাৰণে বৰ্তমান পিঞ্জিৰাত আছে চাওক এই আহিছে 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 এয়া চাওক এয়া পূৰা ডাঙৰকৈ পাখি মেলি দিছে চাওক এনেকুৱা শুই আছে বোলে মোৰ মুখৰ আগত আছে চাওক লায়ন দুপৰীয়া সময় মানে চব জন্তুৱে শুই আছে সেইকাৰণে আৰাম পূৰা দি আছে মই আপোনালোকক দেখুৱাই দিছোঁ চাওক সেয়া চাওক মই দেখুৱাইছোঁ চাওক সেই এনেকৈ কৰি পেলাই এয়া চাওক এনে পূৰা ভাগৰ লাগি গৈছে দুপৰীয়া সময় আৰু আগত আমাৰ পইণ্টত গাড়ী ৰৈ আছে যিখনত আহিছিলোঁ সেইখনেই ৰৈ আছে চ' এইপিনে কিবা আছে নেকি চাই লওঁ কিবা আছে নি টাইগাৰ এই আহা টাইগাৰ টাইগাৰ আছে বোলে চ' মেইন বস্তু হৈছে জুৰ মানে সেইটো হৈছে আমাৰ টাইগাৰ মানে যিটো বেংগল টাইগাৰ বুলি কয় হয় নহয় বেংগল টাইগাৰ সেইটো চাওক সেইপিনে আছে একদম পোনাত মানে শুই আছে যিহেতুকে সব শুয়ে আছে আজি মানে দুপৰীয়া বুলি সব শুই আছে মানে চাবলৈ কাৰণে অলপ অসুবিধা তথাপিও আমি এনেকৈ কৰি চাইছোঁ আৰু চাওক জু চোৱাৰ আচলতে আনন্দ এটা বেলেগ ধৰণৰ মানে সৰু ল'ৰা ছোৱালী বা মানে এনেকুৱা ধৰণৰ মনত পৰে মানে আগৰ দিনবিলাক বহুদিনৰ আগতো মই এবাৰ আহিছিলোঁ কিন্তু এতিয়া মানে আচলতে জুত যে এই গাড়ীখনৰ এনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে মোৰ কিন্তু খুব ভাল লাগিছে এটা কাৰণে যে মই জু চালোঁ ওপৰৰ পৰা যেতিয়া মই তললৈ নামো কিবা এটা চাই পেলাই তাৰপিছত এই গাড়ীখনতে আপুনি আকৌ আগৰ প্লেচলৈ যাব পাৰে সেইকাৰণে মানে খুব মানে আপোনাৰ সুবিধা হ'ল সময়ো আপোনালোকৰ বাছি যায় মুখৰ আগত আছে ক্ৰকোডাইল চাওক আপোনালোকে এই এনেকৈ কৰি শুই আছে আৰু একদম মুখতে এজন এটা মানে এই এনেকৈ কৰি পূৰা একদম এনেকৈ কৰি শুই আছে কৈ দিছোঁ চাওক এনেকৈ কৰি ইয়াত আছে আৰু সেইপিনে প্ৰৱেশ নিষেধ আৰু তাৰ আগত চাওক পূৰা শুই আছে এইটো ক্ৰকোডাইলৰ পিঞ্জিৰা মানে ক্ৰকোডাইলো আছে দেই চ' আগত আছে পাইথনৰ মানে অজগৰ সাপ আৰু বহুত সাপ আছে নেকি চাই লওঁ বোলক দেখুৱাইছোঁ আপোনালোকক ইয়াত আছে চকৰি ফেটি মানে মনোচেট কোবৰা আৰু সেই ভিতৰত সোমাই আছে চব গ্লাছৰ এনেকৈ কৰি পেলাই গোটেইখন আছে মানে এতিয়া আপোনাক দেখুৱাবলৈ দিগদাৰ আছে হেৰি আছে ভিতৰত আৰু মেইন বস্তুটো হৈছে এয়া হৈছে পাইথন আৰু পূৰা ইয়াৰ ভিতৰত এটা নহয় দুটা আছে ন দুটা এনেকুৱা কৰি পেলাই গুৱাহাটী জু আৰু মোৰ বেকত আছে ডিয়েৰ এয়া চাওক একদম মুখৰ আগত আছে ডিয়েৰ চাওক এয়া চাওক এয়া চাওক একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ শিং থকা ডিয়েৰ এয়া চাওক চ' ভিডিঅ'টো ইয়াতে অন্ত কৰি দিছোঁ ভিডিঅ'টো যদি আপোনালোকে ভাল পাই আছে তলত লাইক কৰিব আৰু যিখিনি আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে অন্য অন্য মানুহ গম পায় দেখে
সো ভিডিওটো বেছি দেৰি দীঘলীয়া নকৰোঁ, আনটি ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে এই ভিডিঅ'টোকে অন্ত কৰিছোঁ। টাটা, বাই বাই।